নমস্কাৰ মই নৱজ দিয়া এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ এন এছ ডি এল ৰ সম্পৰ্কত এন এছ ডি এলক লৈ ভিডিঅ' নবনোৱাক লৈ বহুতেই মোক কমেণ্টত লিখি আছে যে আপুনি কিয় এন এছ ডি এলৰ সম্প সম্পৰ্কে কোৱা নাই কাৰণ এন চি টি ফালৰ পৰা এখন ন'টিছ জাৰি কৰিছে আৰু ন'টিছখনৰ গোটেই কথাখিনি উল্লেখ কৰিছে এন এছ ডি এলৰ সম্পৰ্কত গতিকে সেই সম্পৰ্কে কিয় ভিডিঅ' বনোৱা নাই বুলি বহুতেই কমেণ্টত লিখিছে বহুতে মেছেজো কৰিছে মই জনাব বিচাৰিছোঁ যে এন এছ ডি এল ৰ সপক্ষত মই কোনোদিন ভিডিঅ' বনোৱা নাছিলোঁ আৰু সেইকাৰণেই মই এতিয়াও ভিডিঅ' বনোৱা নবনাওঁ বুলি ভাবিছিলোঁ কিন্তু বহুতেই ৰিকুৱেষ্ট কৰিছে কাৰণে আপুনি ভিডিঅ' এটা দিয়ক এনেকৈ বহুতেই ৰিকুৱেষ্ট কৰাৰ কাৰণে মই ভিডিঅ'টো লৈ আহিছোঁ মই আগতেও কৈছোঁ আপোনালোক এটা ভিডিঅ' হয়তো আছে যে এন আৰচ ডি এলৰ সপক্ষত মই কেতিয়াও নাই কিয় নাই মই আগতে এন আইচ ডি এলৰ যিটো মাৰ্কিং ছিষ্টেমটো বহুত বেলেগ বুলি মই আগতে কৈ আহিছোঁ যে এন আৰছৰ যিটো মাৰ্কিং ছিষ্টেম ৰেগুলাৰ মূল্য ডিলা প্ৰাৰ্থীসকল বা এ চি আই টি ডিলেট কৰা প্ৰাৰ্থীসকলকে যথেষ্ট বেলেগ কাৰণ তেওঁলোকে মানে এইট্টি পাৰ্চেণ্ট এইট্টি ফাইভ নাইণ্টি নাইণ্টি টু নাইণ্টি ফাইভ এনেকুৱা ধৰণৰ পাৰ্চেণ্টেজ পোৱাও আছে এন এছ ডি এলৰ ডিলেট কৰা আৰু সেইকাৰণে মই এন এছ ডি এলৰ সপক্ষত মই ভিডিঅ' বনোৱা নাছিলোঁ আগতে মই এন এছ ডি এলৰ যিটো মাৰ্কিং ছিষ্টেমক লৈ ডি ডব্লিউক জনাই আছিলোঁ যে মাৰ্কিং নিযুক্তি প্ৰক্ৰিয়া সলনি কৰিব লাগে বুলি মই জনাই আছিলোঁ আৰু তাৰ কাৰণে মই বহু ভিডিঅ' আপোনালোকে পাইছেই যিসকলে মোক পূৰ্বৰভাৱে চাই আছে তেওঁলোকে জানে এন আইচ ডি এলৰ মাৰ্কিং ছিষ্টেমটো যিহেতু যথেষ্ট বেলেগ কাৰণ তেওঁলোকক বেছি বেছি মাৰ্কছ দিয়া হয় অলপ লিখিলে মাৰ্কছ যথেষ্ট দিয়া যায় গতিকে সেই কথাটো আমি ইতিমধ্যে চৰকাৰক জনাইছিলোঁ আৰু আগতেও আপোনালোকে জানে যে আগৰ যি নিযুক্তি প্ৰক্ৰিয়া হৈ গৈছে এল পি ইউ পিৰ তাত এন আইচ ডি এলৰ প্ৰাৰ্থীসকলে পাবলৈ সক্ষম হৈছিলে বাকী ৰেগুলাৰম ডি এল কৰা হওক বা এছ চি আই টি ডি এল কৰা প্ৰাৰ্থীসকলে পাবলৈ সক্ষম নহয় কাৰণ তেওঁলোকে তেওঁলোকক এটা ভাৱে মানে কভাৰ নকৰে ধৰক ট'টেল পাৰ্চেণ্টেজত যিটো আগতে যোগ কৰে আপুনি ডি এল এডত যিমান পাৰ্চেণ্টেজ পাইছিলে সেইটো মাৰ্ক যোগ কৰিব এল পিৰ কাৰণে এইচ এছৰ মাৰ্ক যোগ কৰিব আৰু টেটৰ মাৰ্কটো যোগ কৰে পাৰ্চেণ্টেজটো পাৰ্চেণ্টেজ ৱাইজত যোগ কৰে দেই যোগ কৰি মেলি ট'টেল কিমান সেইটো উলিয়াইছিলে আকৌ মানে ইউ পি কাৰণে টেটৰ মাৰ্ক যোগ কৰে তাৰপিছত আপোনাৰ ডিগ্ৰী মাৰ্ক ডি এল এডৰ মাৰ্ক আৰু এইচ এছৰ মাৰ্কটো যোগ কৰি পেলাই উলিয়াই ট'টেলটো পাৰ্চেণ্টেজখিনি যোগ কৰে আৰু সেইটো কথা ক'ব বিচাৰিছোঁ মই আপোনালোকক গতিকে তেনেকৈ উলিয়াইছিলে আৰু উলিওৱাৰ কাৰণে কি হৈছিলে যিসকলৰ ধৰক পাৰ্চেণ্টেজটো কম তেওঁলোক ট'টেল পাৰ্চেণ্টেজত তেতিয়া সেইসকল তেওঁলোক বঞ্চিত হৈছিলে ধৰক কাট অফৰ ভিতৰত অহা নাছিলে কোনসকল অহা নাই বেছিভাগ আপোনালোকৰ ৰেগুলাৰ ডি এলকা প্ৰাৰ্থীয়ে হওক এছিয়ে ডি এলকা প্ৰাৰ্থীসকলক অহা নাছিলে আহিছে যিসকল যথেষ্ট মাৰ্কছ আছে এ চি এছত তেওঁলোকেহে ধৰক মেৰিটেছৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিলে বা টেটৰ মাৰ্কছ বেছি আছিলে কাৰণ তেওঁলোকে মেৰিটেছৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছিলে কিন্তু বাকীসকলে কিন্তু এই এন আই এছৰ যিটো পাৰ্চেণ্টেজ ডি এল এডৰ পাৰ্চেজটো কাৰণে তেওঁলোকে চাকৰি পাই আছিলে মানে কাৰণ টেটৰ মাৰ্কটো প্ৰায়বিলাকো ইকুৱেল থাকে অলপ ঊনৈছ বিছ থাকে বা এইচ এছৰ মাৰ্কছখিনি অলপ ঊনৈছ বিছ থাকে কিন্তু ডি এল এডৰ মাৰ্কচটোৱে কি কৰিছিলে এন আই এছৰ প্ৰাৰ্থীসকলক চাকৰি পোৱাত সুবিধা কৰি দিছিলে আৰু সেইকাৰণে মই তাৰ বিৰুদ্ধে মাত মাতিছিলোঁ আৰু অৱশেষ নিযুক্তি প্ৰক্ৰিয়া সলনি হ'ল এতিয়া যিটো নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত সলনি হ'ল যদিও কিন্তু এন আই এছ অফ প্ৰাৰ্থীসকলক এতিয়া লোৱাক লৈ পেলাই কি হৈছে একাংশৰ অভিযোগ যিটো আছে ৰেগুলাৰ নত ডিলাৰ প্ৰাৰ্থীসকলক এতিয়াওতো এন আই এছ অফ প্ৰাৰ্থীসকলৰ সপক্ষত নাই বা এ চি আই ডি সকলো সপক্ষত নাই এতিয়া কথা হ'ল যে কাৰণ প্ৰাৰ্থীৰ সংখ্যাটো কমি গ'লে সকলোৱে ভাল পায় কাৰণ চাকৰি পাবলৈ তেওঁলোকৰ সুবিধা হয় কিন্তু এই যিটো চিষ্টেম উলিয়ালে এই চিষ্টেমত এন আই এছ অফ প্ৰাৰ্থীসকলেও চাকৰি পাবলৈ সক্ষম নহ'ব যদিহে আপোনালোকৰ ধৰক টেটৰ মাৰ্কটো বেছি হয় এন আই এছৰ প্ৰাৰ্থীসকলৰ ট্ৰেটৰ মাৰ্কটো যদি কম হৈ যায় ৰেগুলাৰচি কৰা প্ৰাৰ্থীসকলৰ হওক মাৰ্কটো যদি বেছি হৈ যায় টেটৰ মাৰ্কটো তেতিয়াহ'লে আপোনালোকে পাবলৈ সক্ষম হ'ব তেওঁলোককে কিন্তু তেওঁলোকে যদি টেটৰ মাৰ্কটো ইনক্ৰিজ কৰে তেতিয়াহ'লে তেওঁলোকে পাব গতিকে কাৰণ কেলেডৰ যিটো পাৰ্চেণ্টেজ কিন্তু বহুত ওপৰলৈ তেওঁলোক লৈ যাব পাৰে এইট্টি পাৰ্চেণ্ট বা এইট্টি ফাইভ পোৱা মানে কি আৰু ফ'ৰ পাৰ্চেণ্ট আহি যাব তেওঁলোকৰ ফাইভ পাৰ্চেণ্টেজৰ তাৰে ফ'ৰ পাৰ্চেণ্ট তেওঁলোকে সেই ডি এল এডেই পাই যাব বাকী ট্ৰেটৰ মাৰ্কটো অলপ কম পালেও হৈ যায় তেওঁলোকে মেৰিটেচনৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ব গতিকে সেইকাৰণে মই জনাব বিচাৰিছোঁ যে এন আই এছৰ ডি এডকা প্ৰাৰ্থীসকলৰ সেই সুযোগটো এতিয়াও পাব তেওঁলোকে যদি তেওঁলোকক যদি লোৱা যায় এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা বাটত তেতিয়াহ'লে তেওঁলোকে হয়তো বহুতৰে নাম মানে মেৰিট লিষ্টত অন্তৰ্ভুক্ত কৰিবলৈ তেওঁলোকৰ সক্ষম হ'ব ডি এল এডৰ মাৰ্কটোক লৈ পেলাই সেইকাৰণে তেওঁলোকে যুঁজি আছে তেওঁলোকে যুঁজাৰ উদ্দেশ্যটো কি তেওঁলোকেতো বি এড কৰিবলৈ গ'ল তেন্তে তেওঁলোকে সেই যথেষ্ট পাৰ্চেণ্ট থকা মানুহখিনিয়ে কিয় এই দিব এই সুবিধাটো তেওঁলোকে যুঁজিলে গৈ পেলাই আৰু অৱশেষত তেওঁলোকে এতিয়া ন্যায় পাবলৈ এতিয়া গৈ আছে তেওঁলোকে ইতিমধ্যে জানেই যে এন চি টিৰ ফালৰ পৰা যিখন জাতি জাৰি কৰিছে জাতনীখন গোটেই কথাখিনি উল্লেখ কৰিছে অৱশ্যে ডি ডব্লিউ এ কি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে আমি সেই ক্ষেত্ৰত আমি এতিয়া বৰ্তমানে কৈ দিব নোৱাৰোঁ কাৰণ ডি ডব্লিউ এ ন'টিছ জাৰি নকৰালৈকে আমি কৈ দিব নোৱাৰোঁ যে তেওঁলোকক এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত তেওঁলোকক ল'ব বুলি আমি এতিয়ালৈকে খংকে কৈ দিব নোৱাৰোঁ কাৰণ এতিয়ালৈকে ন'টিছ জাৰি কৰা নাই জাৰি কৰিলে আপোনালোকে স্পষ্টই পৰিব যে তেওঁলোকে পাব নেপাব ফ্ৰেছ ৰিক্ৰুইটমেণ্টত পাব নাপাব এইটো স্পষ্টই পৰিব কাৰণ কথাখিনি তাত উল্লেখ কৰিছে কিন্তু এন চি ডিৰ যিখন ন'টিছ জাৰি কৰিছে এন চি ডিৰ ফালৰ পৰা যোৱা সাতাইছ জানুৱাৰী তাৰিখে গোটেই কথাখিনি উল্লেখ কৰিছে এতিয়া সেইমতে যদিহে ডি ডব্লিউ সিদ্ধান্ত গ্ৰহণ কৰে যে এন আৰ এছৰ প্ৰাৰ্থীসকলে ফ্ৰেছ ৰিক্ৰুইটমেণ্টত তেওঁলোকক অন্তৰ্ভুক্ত কৰিব লাগে তেতিয়াহ'লে হয়তো কৰি দিব পাৰে গতিকে এই কথাবিলাক আমি স্পষ্টকৈ এতিয়া কৈ দিব নোৱাৰোঁ এইকাৰণে ন'টিছখন অহা নাই যাৰ কাৰণে মই অপেক্ষা কৰিছিলোঁ ভিডিঅ' বনোৱা নাছিলোঁ যিহেতু এতিয়ালৈকে অহা নাই হয়তো আহি যাব পাৰে দুই এদিনৰ ভিতৰতে যিহেতু মেৰিট লিষ্ট যিহেতু পাব্লিছ কৰি ল'ব বাকী আছে আপোনালোকে জানেই যে এতিয়াও যিখন ভেৰিফিকেশ্যন লিষ্ট পাব্লিছ হোৱা নাই সকলোৰে কাৰণে অকল যিসকল এন চি চি আছিলে কালচাৰেল চাৰ্টিফিকেট তেওঁলোকৰ আছিলে স্পৰ্টছৰ চাৰ্টিফিকেট তেওঁলোকক যদি ভেৰিফিকেশ্যন কৰা হ'ল পি ডব্লিউসকলক ভেৰিফিকেশ্যন কৰা হ'ল বাকীসকলৰ যিটো এতিয়া কৰিবলৈ বাকী আছে গতিকে ভেৰিফিকেশ্যনতে ওলাই যাব যে এন আই এছ ডি এলটো প্ৰাৰ্থীসকলক মাতেনে নে মাতে তেতিয়াই তেতিয়াই গম পোৱা যাব গতিকে কথাখিনি এতিয়ালৈকে স্পষ্ট হৈ উঠা নাই যদি মই জনাব বিচাৰিছোঁ যে এন আই এছৰ প্ৰাৰ্থীসকলে যদিও আহে এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত তেওঁলোকৰ যদি টেটৰ মাৰ্কটো কম থাকে তেতিয়াহ'লে সেই মেৰিট লিষ্টত তেওঁলোকে যে পাব এনেকুৱা নহয় সেইটোলৈ ভয় খাব নালাগে আপোনালোকে টেটৰ নম্বৰটো ইনক্ৰিজ কৰিবলৈ চেষ্টা কৰক মানে এতিয়াও যদি আপোনালোকে কৰা নাই টেটৰ নম্বৰটো ইনক্ৰিজ তেতিয়াহ'লে আপোনালোক আগন্তক যি চি টেট পৰীক্ষা আহি আছে জুলাইত সেই পৰীক্ষাৰ কাৰণে আপোনালোক সাজু হওক আৰু এন এছত বহুখিনি কেণ্ডিডেট নাই যে বহুতেই পাব এনেকুৱা নহয় যিসকলে ইতিমধ্যে কৰ্ট কেচ কৰিছিলে তেওঁলোকে হয়তো এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ হয়তো সুবিধাটো দিব পাৰে বাকীসকলক হয়তো নিদিবও পাৰে এইটো ডি ডব্লিউ এহে ন'টিছ জাৰি কৰিব কিন্তু এতিয়ালৈকে যিহেতু কথাখিনি স্পষ্ট হৈ উঠা নাই কেৱল মাত্ৰ হয়তো পিটিশ্যনাৰসকলকে হয়তো দিব পাৰে বাকীসকলক নিদিবও পাৰে এতিয়ালৈকে কথাখিনি স্পষ্ট হৈ উঠা নাই যে দিব নিদিব গোটেইখিনিকে ফ্ৰেছ ৰিক্ৰুইটমেণ্টত কাৰণ তেওঁলোকে বহুতে এপ্লাই কৰা নাই যিসকলে এন আৰ এছত ডিলিট কৰা বহুখিনি প্ৰাৰ্থীয়ে এপ্লাই কৰিবলৈ বাকী আছিলে যিহেতু ডি ডাব্লিউৰ ফালৰ পৰা এখন ন'টিছ জাৰি কৰিছিলে যে এন আই এছ প্ৰাৰ্থীসকল ইনভেলিড বুলি তাৰপিছত তেওঁলোকে বহু এপ্লাই নকৰিলে বহুতেই এপ্লাই নকৰা সকলেতো নাপাবই এই সুবিধাটো বাকী কৰাসকলে পাব নেপাব বা যিসকল পিটিশ্যনত তেওঁলোককহে দিয়া হ'ব নেকি এই কথাখিনি স্পষ্ট হৈ উঠা নাই এতিয়ালৈকে গতিকে সেইখিনি কাৰণে অপেক্ষা কৰিব লাগিব গতিকে গোটেই কথাবিলাক আমি ডি ডব্লিউ ন'টিছখনতহে গম পাম কিন্তু কথা হ'ল যে এই বিষয়টোক লৈ বহুত বেছি চৰ্চা কৰিবলগীয়া বিষয় নহয় যে এন আই এছৰ প্ৰাৰ্থীসকল আহিলেই যে বহুত কিবা কিবি পৰিৱৰ্তন হৈ যাব কাটা বহুত বেছি গুচি যাব এনেকুৱা নহয় তাৰ মাজত বহুখিনি কেণ্ডিডেট বঞ্চিত হ'ব কাৰণ তেওঁলোকৰ পাৰ্চেণ্টেজ যদি কম আছে তেওঁলোক বঞ্চিত হৈ যাব আৰু এনেকুৱা নহয় যে তেওঁলোকে তেওঁলোকৰ ভেৰিফিকেশ্যন হ'লেই যে তেওঁলোকে চাকৰি লাভ কৰিব তেওঁলোকৰ যিটো জাজমেণ্ট এতিয়াও আহিবলৈ বাকী আছে চুপ্ৰিম কোৰ্টৰ পৰা জাজমেণ্ট আহিবলৈ বাকী আছে গুৱাহাটী হাই কোৰ্টৰ পৰা জাজমেণ্ট আহিবলৈ বাকী আছে যেতিয়ালৈকে জাজমেণ্ট নাহিব তেওঁলোকৰ মেডিচন অন্তৰ্ভুক্ত হ'লেও তেওঁলোক কটনো যাব পাৰে উইল আহিব পাৰে জাজমেণ্ট যিহেতু বাকী আছে এন চি টি ফালৰ পৰা যিখিনি জনাবলগীয়া আছে জনাইছে ইতিমধ্যে আপোনালোকে নিশ্চয় জানে আৰু এই বিষয়টোক লৈ বৰ বেছি চৰ্চা কৰি থাকিবলৈ বিষয় নহয় কাৰণ তেওঁলোক যিহেতু আগতেও আছিলে আৰু এতিয়া যে তেওঁলোক থাকিল বুলিয়েই যে বহুত কিবা কিবি পৰিৱৰ্তন হৈ যাব এনেকুৱা নহয় আৰু মই জনাব বিচাৰিছোঁ যে এন আই এছৰ প্ৰাৰ্থীসকল আহক নাহক সেই বিষয়টো লৈ পেলাই বহুত বেছি সমালোচনা কৰি থকা কোনো প্ৰয়োজন নাই যদি আপুনি শিক্ষক হিচাপে যদি প্ৰতিনিধিত্ব নামিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কেৱল মাত্ৰ এই এল পি ইউ পি চাকৰিখিনিতেই লাগি নাথাকিব আপোনালোকে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সাম দিবলৈ চেষ্টা কৰক বি এড কৰক আপোনালোকে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সাম দিয়ক আৰু এতিয়া যিহেতু স্লেট পৰীক্ষা আহি আছে অহা তেইছ মাৰ্চ তাৰিখে তাৰ কাৰণে সাজু হওক আপোনালোকে তাতে হয়তো চাকৰি পাই যাব পাৰে গতিকে এই যে এল পি ইউ পি চাকৰিকেইটাক লৈ পেলাই আপোনালোকে বহুত বেছি প'ষ্টো নোলায় তাতে কম্পিটিশ্যন ইমান হেভি হয় আপোনালোকে চাওক আপোনাৰ টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামত এইবাৰ পোষ্টৰ সংখ্যা কিমান আৰু প্ৰাৰ্থীৰ সংখ্যা কিমান কিমান কম প্ৰাৰ্থীয়ে যিটো আবেদন কৰিছে এল পি ইউ পিত কিমান মানুহে কৰে আবেদন হাজাৰ হাজাৰ প্ৰাৰ্থীয়ে আবেদন কৰে ডি এল এড কৰা প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট বেছি বি এড বি এডত বহুতে চিট নাপায় টকাও বেছি যায় যাৰ কাৰণে বি এড নকৰে বহুতে ডি এল এডটো কৰে এতিয়া অপেনত যিহেতু বৰ্ডে ডিলেট কৰিলে গতিকে অ'পেনত ডিলেট কৰা পাৰ্থীসকলৰ সংখ্যা যথেষ্ট বেছি কিন্তু ৰেগুলাৰ ইমান নাই গতিকে এতিয়া কথা হ'ল যে এল পি ই পি যি নিযুক্তি প্ৰক্ৰিয়া এই নিযুক্তি প্ৰক্ৰিয়াত যিহেতু গোটেই মাৰ্কছখিনি যিটো যোগ কৰিব তাৰপিছতে মেৰিট লিষ্টখন বনায় দিয়ে কিন্তু টেট কাম্পেটিভেন এক্সামত কেৱল টেটৰ নম্বৰটো চাই পেলাইহে আপোনালোকক নিযুক্তি দিব কিন্তু আপোনাৰ কোৱালিফিকেশ্যনখিনি লাগিব আপোনালোকে নিজৰ জানে কথাবিলাক আপোনালোকৰ বি এড থাকিব লাগিব আপোনালোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ লাগিব ডিগ্ৰীত মাষ্টাৰ ফিফটি ফাইভ পাৰ্চেণ্টেজ লাগিব গতিকে গোটেই কাটিৰাখিনি যিটো আছে কিন্তু সেই কাটিৰাখিনি থকা সকলেহে এপ্লাই কৰিব পাৰিব তেওঁলোকে নিযুক্তি লাভ কৰিব কিন্তু তেওঁলোকৰ যিটো ট'টেল নম্বৰটো যোগ নকৰে এনেকৈ টেটৰ নম্বৰটো চাইহে তেওঁলোক নিয়োগ কৰিব গতিকে তাত কোনো সমস্যা নহয় এই এনেকুৱা ধৰণৰ যুদ্ধ তাত নচলে মানে যুদ্ধ ইমান নহয় মানে আছে দুই এটা যুদ্ধ আছে বি এডক লৈ কোনোবাই ধৰক সেই সম্পৰ্কত আপোনালোকক মই জনাম যিসকলে ভিডিঅ' চাই আছে কিন্তু এই এল পি ইউ পিৰ দৰে যিখন যুদ্ধ চলি থাকে মাৰ্কক লৈ পেলাই তেনেকুৱা ধৰণৰ সমস্যা তাত নাই গতিকে মই জনাব উচিত যে আপোনালোকে যিসকলে এতিয়াও শিক্ষকসমূহ বুলি তেওঁলোকে সপোন দেখিছে গতিকে তেওঁলোকৰ সপোন ফুলফিল হ'ব কেৱল মাত্ৰ এইচ এছ আৰু হাই হাইস্কুল লেভেলত গতিকে এই দুটা কেটেগৰীত আপোনালোকে আবেদন কৰক পি জি টি আৰু জি টিত আপোনালোকে নিশ্চয় চাকৰি কৰিবলৈ সক্ষম হ'ব কিন্তু এল পি ইউ পিত চাকৰি কৰিয়েই যে আপোনালোকে আকৌ তাতে কৈ থাকিব নহয় এল পি ভি বা বহুতেই হাইস্কুল হাইস্কুল যাব বিচাৰে কিন্তু যিসকলৰ এতিয়া চাকৰি নাই তেওঁলোকেতো বিচাৰিবই এইটোতো প্ৰত্যেকে বিচাৰি যেনে তেনে চাকৰি এটা পালেই হৈ গ'ল তেওঁলোকে অকল লেভেললৈ যাব ষ্টেপ বাই ষ্টেপ যাম বুলি যিসকলে ভাবি আছে তেওঁলোকে তেতিয়াহ'লে চিটে দি মাৰ্কছটো ইনক্ৰিজ কৰক এইবিলাকত লাগি থাকিলে আপোনাৰ সময় নষ্ট নকৰিব বহুতে এতিয়া বিভিন্ন কমেণ্টত লিখিবই এতিয়া মোক লৈ পেলাই যে আপুনি এটা সময়ত ইনভেলিড বুলি কৈছিলে এতিয়া ভেলিড হৈ গ'ল গতিকে আপুনি আজি এটা কয় কালি এটা কয় এনেকুৱা ন কয় এই ধৰণৰ মন্তব্যবিলাক আহে কিন্তু মই আজি এটা কয় কালি এটা কয় মানে তেনেকুৱা ধৰণৰ মন্তব্য মই নকৰোঁ কিন্তু তাতে তেনেকেই লিখে কিছুমানে ভিডিঅ'টো কমপ্লিট নোচোৱাকৈ কমেণ্টত লিখি দিয়ে আপুনি এন আই এছৰ বিৰুদ্ধে মাত মাতে হয় আগতেও মাত মাতিছে এতিয়া মাত এইটো কথা মিছা নহয় কিন্তু কিন্তু কিছুমান এনেকুৱা শিক্ষক আছে যি নেকি যেনেকুৱা ধৰণৰ ৱৰ্ড ইউজ কৰে মানে আশ্ৰয়ত কথা সেইসকল শিক্ষক হ'বলৈ গৈ আছে সৰু সৰু ল'ৰা ছোৱালীও নেকি তাতকৈ অলপ ভালকে কথা কয় ভদ্ৰ তেওঁলোক কিন্তু এইসকল যিসকল শিক্ষক এতিয়া হ'বলৈ গৈ আছে এই পাঁচ হাজাৰ পাঁচশ পঞ্চাশটা বজাত নিযুক্তি পাবলৈ গৈ আছে তেওঁলোকৰ কিছুমানৰ মন্তব্য শুনিলে মানে এনেকুৱা লাগে যে তেওঁলোক আচলতে মানুহ নহয় মানুহৰ শাৰীত পৰা সকলে কেতিয়াও বেয়া মন্তব্য নকৰে য'তে ত'তে কাৰণ তেওঁলোক শিক্ষক হয় শিক্ষকে এনেকুৱা ধৰণৰ মন্তব্য নকৰে জেনেৰেলি পাব্লিকৰ আপোনালোকে প্ৰাইভেটকে কৈছে কিবা কৈছে নাই কিন্তু পাব্লিককে লিখে বহুতেই এটা কমেণ্ট লিখা মানে সকলোৱে চাই সেই কমেণ্টটো এতিয়া মোক লৈ লিখি কিবা লাভ আছে জানো মই যিটো বিষয়ৰ ওপৰত মাত মাতোঁ সেই বিষয়টো লৈ বহুতো এতিয়া আপত্তি কিছুমান থাকে কিছুমান নাথাকে আপত্তিকো নহ'ল থাকে থাকিবই কিছুমানে আপত্তি এনেকুৱা নহয় যে হাণ্ড্ৰেড পাৰ্চেণ্ট মানে মই সকলোৱে সপক্ষে ক'ব পাৰিম একাংশ বঞ্চিত হ'বই কাৰণ এটা কম্পিটিশ্যন শিক্ষকসকল যাওঁতে আপুনি এটা কম্পিটিশ্যন নামিবলগীয়া হৈছে ময়ো নামিছোঁ কম্পিটিশ্যনত কেৱল মাত্ৰ ময়ে যে নহয় নহয় এইটো অকল ইউটিউবত ভিডিঅ' বনাই পেলাই মই মানে চলি আছোঁ এনেকুৱা নহয়তো মোকো এটা চাকৰি লাগে ময়ো বিচাৰোঁ গতিকে কম্পিটিশ্যনত নামিবলৈ যাওঁতে সকলোৱে সকলোৰে মন্তব্য কিছুমান থাকে মতামতসমূহ আপোনালোকে আগবঢ়াইছে ময়ো আগবঢ়াইছোঁ কিন্তু তাৰ মাজতে মানে বিশৃংখল পৰিৱেশত যাতে সৃষ্টি নকৰে যি টি মন্তব্য যাতে নকৰে যাকে তাকে যাতে সমালোচনা নকৰে সমালোচনা কৰক মানে পজিটিভলি কৰক যিখিনি মন্তব্য যেনেধৰণে পাছ কৰিব তেনেধৰণে কৰক কিছুমানৰ যে যি দি মন্তব্য কৰে সেই মন্তব্যবিলাক বেয়া এনেকুৱা নকৰিব ভৱিষ্যত নকৰিব শিক্ষক হ'বলৈ গৈ আছে গতিকে শিক্ষকে যিহেতু এখন সমাজ গঢ় গতিকে সমাজখন গঢ়িবলৈ যাওঁতে বহু জ্ঞানৰ অধিকাৰী হ'ব লাগিব সেই জ্ঞান আপোনাৰ আছে কিন্তু আপুনি জানি শুনি ভুল কৰি আছে এটা সময়ত কিন্তু প্ৰস্তাৱ আপোনালোকে সৰু সৰু মানুহে এ পি এছ চি ক্লিয়াৰ কৰিছে সেইসকলে এতিয়া জ্ঞান দি আছে আপোনালোকে ভিডিঅ'সমূহ পাইছে এতিয়া ৰিচেণ্টকি এতিয়া ৰ আপোনালোকে জানোৱেই যে ৰোব পৰা ইমান ল'ৰাজন সৰু ল'ৰা ইমান ধুনীয়া ধুনীয়া কথা কয় গতিকে সেইসকলৰ পৰা আপোনালোকে অলপ কিছু শিকক সেইসকল জুনিয়ৰ পৰা শিকক এ পি এছ চি ক্লিয়াৰ কৰাসকলৰ পৰা শিকক কিছু তেওঁলোকে কি কি মন্তব্য কৰিছে কোন সময়ত কি মন্তব্য কৰিছে তাকে লৈ আপোনালোকে প্ৰিপেৰেশ্যন কৰক অকল এল পি ইউ পি চাকৰিটোৰ কাৰণে মাথা মাৰি নাথাকিব এল পি ইউ পি চাকৰি কৰা বহুত শিক্ষকেও এ পি এছ চি ক্লিয়াৰ কৰিছে আমি দেখিছোঁ গতিকে এনেকুৱা নহয় যে আপুনি একো কৰিব নোৱাৰে কেৱল মাত্ৰ আপোনালোকে কাৰোবাক সমালোচনা কৰিম কাৰোবাক মই ডমিনেট কৰি ৰাখিম এই বিষয়টো যদি ভাবে তেতিয়াহ'লে আপোনালোকে আগবাঢ়ি যাব নোৱাৰিব কেৱল এই এল পি পিতে থাকি যাব আপোনালোক এতিয়া মোৰ ফালৰ পৰা মই এইখিনি যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয়